মানে আপোনাৰ কৈছি আপোনাৰ বাৰী গ'ল আছিলো কাইলৈ যে আপোনালোকে লগাম যিখিনি আমাৰ দিলে আছে মানে ছমাহমান হ'ল থাৰ্ড ইনষ্টলমেণ্ট লোৱা এতিয়াও কমপ্লিট কৰা নাই গতিকে এইখিনি হাউচ আমাক তিনিদিনৰ ভিতৰত কমপ্লিট কৰিব দিব দিব লাগে আমি ইতিমধ্যে বহুতবাৰ ন'টিছ দিছোঁ আৰু বহুতবাৰ মানে ইনকুৱাৰীও কৰা হৈছে বহুতবাৰ ভিজিটো কৰা হৈছে তথাপিও মানুহজনে কাম কৰা নাই তো যিখিনি মানুহে এই এই কাম কৰা নাই তিনিমাহ হৈ গ'ল থাৰ্ড ইনষ্টলমেণ্ট লোৱা ছমাহ হৈ গ'ল থাৰ্ড ইনষ্টলমেণ্ট লোৱা এক বছৰ হৈ যোৱাও কিছুমান মানুহ আছে তথাপিও মানে ফিনিচিংটো অহা নাই কমপ্লিটিশ্যন কৰা নাই কামটো গতিকে সেই তাৰ কাৰণে আমি এতিয়া একশ্যন ল'বলৈ বাধ্য হৈছোঁ এতিয়া যিখিনিয়ে কাম নকৰে তাৰ এগেইনষ্টত আমাৰ আইনী ব্যৱস্থা লোৱা হ'ব আমাৰ এইটো ডি চি ছাৰৰ নিৰ্দেশ আছে কমিশ্যনাৰ ছাৰ নিৰ্দেশ আছে এতিয়া যিখন লিষ্ট আমাক ডিষ্ট্ৰিক্টৰ পৰা দিছে সেইখিনি মানুহৰ এগেনষ্টত আমাক একচন ল'ব দিছে গতিকে সেইকাৰণে মানে আপোনাৰ কৈছে আপোনাৰ পৰা লগাম যিখিনি আমাৰ মানে ছমাহমান হ'ল থাৰ্ড ইনষ্টলমেণ্ট লোৱা এতিয়াও কমপ্লিট কৰা নাই গতিকে এইখিনি হাউচ আমাক তিনিদিনৰ ভিতৰত কমপ্লিট কৰিব দিব দিব লাগে আমি ইতিমধ্যে বহুতবাৰ ন'টিছ দিছোঁ আৰু বহুতবাৰ মানে ইনকুৱাৰীও কৰা হৈছে বহুতবাৰ ভিজিটো কৰা হৈছে তথাপিও মানুহজনে কাম কৰা নাই তো যিখিনি মানুহে এই এই কাম কৰা নাই তিনিমাহ হৈ গ'ল থাৰ্ড ইনষ্টলমেণ্ট লোৱা লোৱা ছমাহ হৈ গ'ল থাৰ্ড ইনষ্টলমেণ্ট লোৱা এক বছৰ হৈ যোৱাও কিছুমান মানুহ আছে তথাপিও মানে ফিনিচিংটো অহা নাই কমপ্লিচন কৰা নাই কামটো